Namaskar, DD Art Channel লৈ সকলোকে স্বাগতম জনাইছো আজিৰ ভিডিওটো অসমীয়া সাধাৰণ জ্ঞানৰ ওপৰত প্ৰস্তুত কৰিবলৈ লোৱা হৈছে আৰু ভিডিওটোত আমি আলোচনা কৰিম প্ৰথম অসমীয়া সম্পৰ্কে আজিৰ ভিডিওটোত 50টা প্ৰশ্ন লৈ অহা হৈছে আৰু এই প্ৰশ্নসমূহ প্ৰত্যেকটো শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীৰ বাবে অতিকৈ উপযোগী প্ৰথম প্ৰশ্নটো হৈছে প্ৰথম অসমীয়া সংবাদপত্ৰ প্ৰথম অসমীয়া সংবাদপত্ৰখনৰ নাম হৈছে অৰুণোদয় এইখন প্ৰকাশ হৈছিলে 1846ৰ পৰা 1882 চনলৈকে প্ৰথম অসমীয়া সংবাদপত্ৰ যাৰ নাম অৰুণোদয় দ্বিতীয়টো প্ৰশ্ন আমি চাওঁচোন দ্বিতীয় প্ৰশ্নটো হৈছে প্ৰথম অসমীয়া সংবাদপত্ৰ কিন্তু এইখন কি আছিল এইখন স্বদেশী লোকৰ দ্বাৰা প্ৰতিষ্ঠিত প্ৰথম সংবাদপত্ৰ এইখনৰ নাম হৈছে আসাম বিলাসিনী 1871ৰ পৰা 1883লৈকে এইখনৰ প্ৰকাশকাল ইয়াৰ পাছৰ প্ৰশ্নটো প্ৰথম অসমীয়া সাদিনীয়া সংবাদপত্ৰ প্ৰথম অসমীয়া সাদিনীয়া সংবাদপত্ৰ হৈছে আসাম মিহিৰ 1872-73 হৈছে আসাম মিহিৰ সংবাদপত্ৰখনৰ প্ৰকাশকাল প্ৰথম অসমীয়া দৈনিক বাতৰি কাকত প্ৰথম অসমীয়া দৈনিক বাতৰি কাকতখনৰ নাম হৈছে দৈনিক বাতৰি 1935-37 হৈছে ইয়াৰ প্ৰকাশ প্ৰথম অসমীয়া প্ৰথম ইংৰাজী দৈনিক আসাম ট্ৰিবিউন এইখন এতিয়াও চলি আছে 1946 চনৰ পৰাই এইখন চলি আছে প্ৰথম অসমীয়া বেংগ আলোচনী প্ৰথম অসমীয়া বেংগ আলোচনীখনৰ নাম হৈছে কাৰ্টুন 1966 চনত প্ৰথম প্ৰকাশ হৈছিলে প্ৰথম অসমীয়া মহিলা আলোচনী প্ৰথম অসমীয়া মহিলা আলোচনীখনৰ নাম হৈছে ঘৰ জেউতি এইখনৰ প্ৰকাশ হৈছিলে 1927 চনত প্ৰথম অসমীয়া শিক্ষানুষ্ঠানৰ পত্ৰিকা এইখন যোৰহাট নৰ্মেল স্কুলৰ মুখপত্ৰ আছিলে আৰু এইখন প্ৰথম প্ৰকাশ হৈছিলে 1915 আৰু এইখনেই হৈছে অসমৰ প্ৰথমখন শিক্ষানুষ্ঠানৰ পত্ৰিকা যাৰ নাম হৈছে প্ৰভাত প্ৰথম অসমীয়া মিনি আলোচনী 1970 চনত প্ৰকাশ হৈছে এই মিনি আলোচনীখনৰ নাম হৈছে বিন্দু প্ৰথম অসমীয়া আলোচনী প্ৰথম অসমীয়া আলোচনী বুলি ক'লে আমি জোনাকীক জানো আৰু জোনাকী প্ৰকাশ হৈছিলে 1889 চনত প্ৰথম অসমীয়া তিনিদিনীয়া বাতৰি কাকত প্ৰথম অসমীয়া তিনিদিনীয়া বাতৰি কাকতখনৰ নাম হৈছে অসম বাতৰি এইখন প্ৰকাশ হৈছিলে 1964 চনত প্ৰথম অসমীয়া কৃষি বিষয়ক প্ৰথম আলোচনী কৃষি বিষয়ক প্ৰথম আলোচনীখনৰ নাম হৈছে আসাম কৃষক এই আসাম কৃষক এইখন প্ৰকাশ হৈছিলে 1921 চনত প্ৰথম অসমীয়া সাদিনীয়া আলোচনী প্ৰথম অসমীয়া সাদিনীয়া আলোচনীখন হৈছে নৱযুগ এইখনৰ প্ৰকাশ হৈছিলে 1963 চনত প্ৰথম অসমীয়া সম্পূৰ্ণ কেৰিয়াৰ বিষয়ক প্ৰথম আলোচনী কেৰিয়াৰ বিষয়ক সম্পূৰ্ণৰূপে এই আলোচনীখনত কেৰিয়াৰ সম্পৰ্কে থাকে এই আলোচনীখনৰ নাম হৈছে মাহেকীয়া কেৰিয়াৰ গাইড 2004 চনত প্ৰকাশ হৈছিলে প্ৰথম অসমীয়া জ্ঞানপীঠ বঁটা বিজয়ী মহিলা প্ৰথম অসমীয়া জ্ঞানপীঠ বঁটা বিজয়ী মহিলাগৰাকীৰ নাম হৈছে মামণি ৰয়চম গোস্বামী প্ৰথম অসমীয়া সাহিত্যৰ প্ৰথমখন বুৰঞ্জী অসমীয়া সাহিত্যৰ বুৰঞ্জী এইখনৰ প্ৰকাশ হৈছিলে 1912 প্ৰথম অসমীয়া অমিতাক্ষৰ ছন্দত ৰচিত প্ৰথম কাব্য এই কাব্যখনৰ নাম হৈছে অভিমন্যুবধ 1875 প্ৰথম অসমীয়া জনজাতীয় জীৱনৰ আধাৰত ৰচিত উপন্যাস জনজাতীয় জীৱনৰ আধাৰত ৰচিত প্ৰথমখন অসমীয়া উপন্যাস হৈছে মিৰি জীয়ৰী যিখনৰ কথা আমি সকলোৱে জানো 1894 চনত প্ৰকাশ হৈছিলে আৰু এইখন ৰজনীকান্ত বৰদলৈদেৱৰ উপন্যাস প্ৰথম অসমীয়া ঐতিহাসিক উপন্যাস প্ৰথম অসমীয়া ঐতিহাসিক উপন্যাসখনৰ নাম ভানুমতি 1890 চনত আৰু এইখন ৰচনা কৰিছিল পদ্মনাথ গোহাঁই বৰুৱা
প্রথম অসমীয়া ছপা উপন্যাস। প্রথম অসমীয়া ছপা আখৰত উলোৱা উপন্যাস হৈছে পদ্মনাথ গোহাঁই বৰুৱাৰ লাহৰী নামৰ উপন্যাসখন 1892 চনত। প্রথম অসমীয়া গল্প সংকলন। প্রথম অসমীয়া গল্প সংকলনখনৰ নাম হৈছে সুৰভি আৰু গল্পকার হৈছে লক্ষ্মীনাথ বেজবৰুৱা। এইখনৰ প্ৰকাশকাল 1909। প্রথম অসমীয়া কথা কবিতা রচয়িতা। প্রথম অসমীয়া কথা কবিতা রচনা কৰিছিলে যতীন্দ্রনাথ দুৱৰাদেৱে। প্রথম অসমীয়া চুটি গল্পকার। প্রথম অসমীয়া চুটি গল্পকার হৈছে লক্ষ্মীনাথ বেজবৰুৱা। প্রথম অসমীয়া ছপা পুথি। প্রথম অসমীয়া ছপা পুথিখনৰ নাম হৈছে ধর্মপুস্তক। 1813 চনত এইখন প্রকাশ হৈছিলে। এইখন আত্মাৰাম শর্মাৰ। প্রথম অসমীয়া ভ্রমণ কাহিনী। প্রথম অসমীয়া ভ্রমণ কাহিনীখনৰ নাম হৈছে বিলাতৰ চিঠি। 1939 চনৰ জ্ঞানদাভিৰাম বৰুৱাৰ বিলাতৰ চিঠি। প্রথম অসমীয়া সনেট। প্রথম অসমীয়া সনেট হৈছে প্রিয়তমাৰ চিঠি। প্রিয়তমাৰ চিঠি লিখিছিল হেমচন্দ্ৰ গোস্বামীয়ে। প্রথম অসমীয়া সনেট পুথি। প্রথম অসমীয়া সনেট পুথিখন হৈছে মালস। 1918 চনত প্রকাশ হৈছিলে হিতেশ্বৰ বৰবৰুৱাদেৱৰ মালস। প্রথম অসমীয়া গদ্য লেখক। প্রথম অসমীয়া গদ্য লেখক হৈছে ভট্টদেৱ। প্রথম অসমীয়া গদ্য রচনা। ভট্টদেৱৰ কথা গীতাখন হৈছে প্রথম অসমীয়া গদ্য রচনা। প্রথম অসমীয়া প্রকাশিত অভিধান। প্রথম অসমীয়া প্রকাশিত অভিধানখনৰ নাম হৈছে অসমীয়া আৰু ইংৰাজী অভিধান। 1867 চনত প্ৰকাশ হৈছিলে। প্ৰণেতা হৈছে ডক্টৰ মাইলছ ব্ৰনছন। প্রথম অসমীয়া ব্যাকরণ। প্রথম অসমীয়া ব্যাকরণখনৰ নাম হৈছে গ্রামার অফ আসামিজ লেংগুয়েজ। 1839 চনত প্রকাশ হৈছিলে। এইখন উইলিয়াম ৰবিনছনৰ গ্রামার অফ আসামিজ লেংগুয়েজ। প্রথম অসমীয়া সাহিত্য একাডেমি পুরস্কার প্রাপ্ত পুথি। প্রথম অসমীয়া সাহিত্য একাডেমি পুরস্কার প্রাপ্ত পুথি হৈছে বনফুল। 1952 চনৰ যতীন্দ্রনাথ দুৱৰাদেৱৰ বনফুল। প্রথম অসমীয়া সাহিত্য একাডেমি পুরস্কার প্রাপ্ত উপন্যাস। উপন্যাস হৈছে ইয়াৰিংগম। ইয়াৰিংগমখন রচনা কৰিছিলে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। প্রথম অসমীয়া জ্ঞানপীঠ বঁটা বিজয়ী পুথি। জ্ঞানপীঠ বঁটা বিজয়ী প্রথম অসমীয়া পুথিখন হৈছে মৃত্যুঞ্জয়। বীরেন্দ্র কুমার ভট্টাচার্যদেবরে মৃত্যুঞ্জয়। প্রথম অসমীয়া আধুনিক নাটক। প্রথম অসমীয়া আধুনিক নাটকখনৰ নাম হৈছে রামনবমী। এইখন গুণাভিরাম বৰুৱাদেৱে রচনা কৰিছিল। প্রথম অসমীয়া আধুনিক জীবনী আনন্দরাম ঢেকিয়াল ফুকনৰ জীবন চৰিত্ৰ। গুণাভিৰাম বৰুৱাদেৱে এইখনো লিখিছিলে আনন্দৰাম ঢেকিয়াল ফুকনৰ জীৱন চৰিত্ৰ। আৰু এইখনেই হৈছে প্ৰথম অসমীয়া আধুনিক জীৱনী। প্ৰথম অসমীয়া অনাতাঁৰ নাটক। প্ৰথম অসমীয়া অনাতাঁৰ নাটকখন প্ৰফুল্ল চন্দ্ৰ বৰুৱাদেৱৰ বিনবৰাগী। প্ৰথম অসমীয়া ৰোমান্টিক কবিতা। কবিতাটো হৈছে বনকুঁৱৰী। কবিজন হৈছে চন্দ্ৰকুমাৰ আগৰৱালা। প্রথম অসমীয়া রামায়ণৰ ভাঙনি কৰোতা। রামায়ণৰ প্রথম অসমীয়া ভাঙনি কৰোতাজন হৈছে মাধৱ কণ্ডলী। তেওঁ চতুর্দশ শতিকাতে রামায়ণৰ প্রথম অসমীয়া ভাষণি কৰিছিল। অসমীয়া ভাষাৰ বিষয়ে কৰা প্রথমখন গৱেষণা গ্ৰন্থ। অসমীয়া ভাষাৰ বিষয়ে কৰা প্রথম গৱেষণা গ্ৰন্থখনৰ নাম হৈছে আসামিজ ইটস ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট। এইখন ডক্টৰ বাণীকান্ত কাকতিদেৱে গৱেষণা কৰিছিল। প্ৰথম অসমীয়া শিশু উপন্যাস পাতালপুৰি। এইখন হৰগোবিন্দ শৰ্মাদেৱৰ। প্ৰথম অসমীয়া ৰাষ্ট্ৰপতি। প্ৰথম অসমীয়া ৰাষ্ট্ৰপতিজনৰ নাম হৈছে ফকৰুদ্দিন আলী আহমেদ। প্ৰথম অসমীয়া মহিলা মুখ্যমন্ত্ৰী। প্রথম মহিলা মুখ্যমন্ত্রীগী হৈছে সৈয়দা আনোয়ারা টাইমৰ। প্রথম মহিলা আই এ এছ।
সর্বপ্রথম মহিলা IAS গৰাকীৰ নাম পাৰুল দাস। সর্বপ্রথম মহিলা SES সুচিব্রতা রায়চৌধুরী। সর্বপ্রথম অসমীয়া গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচার্য, তেখেতৰ নাম হৈছে কৃষ্ণকান্ত সন্দিকৈ। সর্বপ্রথম দাদা সাহেব ফালকে বঁটা বিজয়ী ডক্টৰ ভূপেন হাজৰিকা, আৰু এতিয়ালৈকে এখেতেই একমাত্র ব্যক্তি যিজনে অসমৰ পৰা দাদা সাহেব ফালকে বঁটা পাইছে। প্রথম অসমীয়া ছপাশাল, এই ছপাশাল স্থাপন হৈছিলে শিবসাগৰত মিশন প্ৰেছ। সর্বপ্রথম অসমীয়া বোলছবি নির্মাতা, তেখেত হৈছে জ্যোতিপ্রসাদ আগরওয়ালা, আৰু বোলছবিখনৰ নামটো আমি জানোৱেই, জয়মতী। প্রথম দেশৰ হকে প্ৰাণ দিওঁতা অসমীয়া, তেখেত হৈছে পিয়লি ফুকন। এই প্রশ্নটোৰ জৰিয়তে আজিৰ ভিডিঅ'টো আমি সামৰণি মাৰিলো। আশা কৰিছো ভিডিঅ'টোৰ জৰিয়তে তোমালোকে বহুখিনি কথা জানিব পাৰিলা। মই 50টা প্রশ্ন সন্নিবিষ্ট কৰিলো। এনেধৰণৰ ভিডিঅ' পাই থাকিবৰ বাবে DDearth চেনেলটো সাবস্ক্রাইব কৰি ল'বা, আৰু যদি ভিডিঅ'টো ভাল পাইছা তেনেহলে লগৰ বন্ধু-বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা আৰু ভিডিঅ'টো লাইক কৰিবা।